আপোনাক শেষ কৰি দিয়া হয়। কওকচোন ঘটনাটো কি হৈছিল? ঘটনাটো মানে আমাৰ টানি কলপাই আঠশ প্ৰাথমিক বিদ্যালয়ৰ এছ এম চি ষোল্লজনীয়া কমিটি আছিলে, তাৰে আমি ন দহজন এই দিও বাইদেউ তালৈ আহিছিলোঁ শিক্ষকৰ সংক্ৰান্তত। এজনীয়া শিক্ষক যিহেতুকে আৰু এজন আমাক শিক্ষক লাগে। তাৰপিছত আমি ন দহজন আহিছিলোঁ, আহোঁতে মানে বাইদেৱে দুগৰাকী সোমাব দিলে আৰু বাকীখিনি বাহিৰতে আছিলে। কিন্তু বাইদেৱে কোৱা নাই যে চুৰিয়া পিন্ধি অহা মানুহক সোমাব নালাগে বুলি। অভিযোগ কৰাজন কোন? যোনজনে চুৰিয়া পিন্ধিলে সোমাব নিদিয়ে বুলি অভিযোগ কৰিছিল সেইজন হ'ল বিপুল আমচি। তেখেতে কোন হয় আপোনাৰ এছ এম চি? তেখেতৰ এই সদস্য হয়। কথাটো সঁচাকৈ বাইদেউ সোমাব দিছিলনে নাই তেওঁ? না, সোমাব দিছে, দুগৰাকী সোমাব দিছে, বাকীখিনি মানে বেছি মানুহ থকাৰ কাৰণে বাইদেৱে এই দুগৰাকীয়ে সোমাব দিছে। আমাৰ দুগৰাকীকে কথাখিনি পাতিলোঁ, শিক্ষক দিয়া নিদিয়া কথা বাইদেউ ধুনীয়াকৈ বুজাই দিলে। আমি সেই সংক্ৰান্ততে আমি এইবোৰ কাম কৰিয়ে আছোঁ, আপোনালোকে দুই এদিনৰ ভিতৰত আমি এইখিনি কাম চলভ কৰিম, তেনেকৈ কৈছে বাইদেউ। সম্পূৰ্ণ ভিত্তিহীন, সম্পূৰ্ণ মিছা। এই কথাখিনি আপোনালোকে যে বাইদেউ আলোচনা হৈছিলে কথাখিনি বিপুল আমচিক আপোনালোকে অৱগত কৰিছিলে নে? বিপুল আমচি কৈছোঁ, বাইদেউৰ লগত আলোচনা কৰিছোঁ, আমাক এই ব্লকৰ বি অ' ছাৰৰ লগত আলোচনা কৰিছে, কিছুদিনৰ পিছতে আমাক শিক্ষক দিব, আমি সেনেকৈ কৈছোঁ তেখেতক। আপুনি যে আজি এই এতিয়া বৰ্তমান যিটো ষ্টেটমেণ্ট দিছে, হয়, আপোনাক এইখিনি ষ্টেটমেণ্ট দিবৰ কাৰণে কোনোবাই জোৰ কৰিছে নেকি? জোৰ মানে কথাটো হ'ল কি, এতিয়া এই জোৰ কৰা নাই কোনেও। কথাটো হ'ল কি, এই যে চুৰিয়া পিন্ধা কথাটো যে বোলে ভাইৰেল হৈছে, এইটো যে কথাটো একেবাৰে মিছা, সেইটো কাৰণে মানে মোক এইটো এটা এটা বাইক ল'বলগীয়া হৈছে। এইটোতো মিছা কথা।